ৰাজ্য কপাত যোৱা পংখী সন্দিকয়ৰ হত্যাকাণ্ডত ন ন ৰহস্য এই মুহূৰ্তত আহি পৰিছে আচলতে নীতি কেছে কিয় হত্যা কৰিছিলে পংখী সন্দিকয়ক আৰু কেনেকৈ কি সংঘটিত হৈছিল আৰু কাৰ লগত মিলি হত্যা কৰিছিল পংখী সন্দিকৈয়ে এই মুহূৰ্ততে আহি পৰিছে এটি নতুন খবৰ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে কোনো স্ক্ৰিপ্ট নকৰাকৈ চাব তিনিমেৰ দিনাখনৰ উদ্ধাৰ হৈছিল পংখী সন্দিকৈৰ মৃতদেহ আৰু আজিয়ে ওঠৰ দিনৰ ভৰি দিলে আৰু ওঠৰ দিনত এটি নতুন খবৰ আহি পৰিছে পংখী সন্দিকয়ৰ মাতৃৰ ভাষ্য যে সেইদিনা নিশা পংখী সন্দিকয়ৰ এগৰাকী অন্তৰংগ বান্ধৱীৰ সৈতে কথা পাতিছিল পংখী সন্দিকয়ে অন্তৰংগ বান্ধৱীৰ আগত স্বামী নীতিকেশ দাসৰ চৰিত্ৰৰ বিষয়ে উদুঙাইছিল নীতিকেশ দাসৰ মোবাইলত পংখী সন্দিকয়ে তেখেতৰ পেয়সীৰ সৈতে পতা কিছুমান মেছেজ পংখী সন্দিকয়ে উদ্ধাৰ কৰিছিল আৰু সেই মেছেজ নীতিকেশৰ পেয়সীলৈ পঠিয়াইছিল আৰু যাৰ বাবে নীতিকেশে পংখী সন্দিকয়ৰ ওপৰত হাত তোলাইছিল আৰু নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল আৰু সেই অত্যাচাৰৰ কথা পংখী সন্দিকয়ৰ বান্ধৱীৰ আগত বৰ্ণনা কৰিছিল পংখী সন্দিকয়ে মই ডিভে বিচাৰোঁ নীতিকেশৰ পৰা আৰু এই বিষয়ৰ বিষয়ে কথা পাতিবলৈ অতি সোনকালে মোৰ শাহুৰ শহুৰৰ ওচৰলৈ গৈ আছোঁ অন্যহাতেদি পংখী সন্দিকয়ৰ মাতৃভাষ্য যে পংখী সন্দিকয়ক পৰিকল্পিতভাৱে হত্যা কৰা হৈছে আৰু এই হত্যা নীতিকেশৰ মাতৃ নীতিকেশ আৰু তেওঁৰ পৰিয়ালবৰ্গ সকলোৱে মিলি হত্যা কৰিছিল পংখী সন্দিকয়ক এই মাতৃয়ে দাবী কৰিছে আৰু অন্যহাতে দি নীতিকেশৰ গাড়ী মোবাইল এতিয়ালৈকে উদ্ধাৰ কৰা নাই অনাগত দিনত নিশ্চয়কৈ পোহৰলৈ আহিব এই বিষয়ে তো আজিৰ বি ভিডিঅ'টো আছিল ইমানেই তো মোৰ ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব তাৰ লগতে বেল আইকনটো দবাই দিব তো ঠিক আছে দাদা পাৰিবা নতুন এটা ভিত লৈ আপোনালোকক লগ পাম